হলো গুরু সকলোরে ভাগি সালক সাহৰ লগত কিয় শক্তিদায়ক বস্তু আমাৰ বাৰীতে লগা খাবলৈ বৰ সোৱাদ খাওকচোন খাওক খাওক গৰম কা মৌচুম মে खीरा कर लोगे साथ खा ले पेट ठंडा थके अच्छा मौय आटा कोठा खुडू अपना लोगों दौरा दूटा जितने क्लास सेवन अलोई पढ़ा ले अरु लोग कोस्टो कोडी मैट्रिक तो पास क्यों न कर ले मैट्रिक पास कर ले की हबो कुछ भी काम में ना है असामिया किताबर कथाबर मुर पसाने ना है क्या कपने माँ प्रसन्न हुआ ना किताबर हो रखो की हो অসমীয়া কিতাপ মে জিবুর লেখা আছে সব বকবকি কথা লেখা আছে মই ভাবিছো মিশা মিশি টাকা বরবাদ করে ভুল কা কিতাব কিয় পড়িব লাগে বিনা পয়সা মে খুদ কথা খিক কিতাব বুর কি ভুল থাকা দেখি হালাও কে ও চিল টাকা ও কে গসত লাগাই কে খদম মদ হালা দিয়া সরাই এ বাউদান খাই আর বাকি সরাই জসর খাই নেকি এত কি ভুল কথা না হয় আর একটা পদ্য আছে তাতে ভি ভুল আছে पारक सराय उरी गोल पालक नदी पार हाँ अरे बेलक सराय न जाए किमान सराय गया से अरे बोले पारो सराय नदी पार होया से बोले अरु एक तो पद्धत में कोई सकी घर का मुद्दा में पौरी था किल गुते खुकुरबार हाँ मंगलवार बुधवार ना पड़े ये तो क्या भूल ना है ए बुर कोता की किबर कारण है मौके की स्कूल पर था बोला कि कॉक्सन के सब बाबू आरु एक तो पद्धत में भूला से অকনে আনিছে অমিতা আমিনাই আনিছে আম পকা পকা ফলবোৰ পেট ভৰে খাম বেলেগক কিয় লালচ দেখাব লাগে মই বিতো ৰবিবাৰে মাছ আৰু মুৰ্গী আনিছো মইতো বেলেগক কৈ ফুৰা নাই বেলেগক কৈ থাকিলে দুখ পাব লালচ পাব হয় কি নহয় কেশৱ বাবু কওকচোন বাৰু বুজিলো বুজিলো এইখিনিতে মই আপোনাক কথা এটা সুধো অঁ সুধক আমাৰ ল'ৰাকেইটাই যে আপোনাৰ এটা চাকৰি কৰিব পইচা পাতি কিমানকৈ দিব চাওক প্ৰথমে আপোনালোকে টকা পইচাৰ চিন্তা নকৰিব কাৰণ এইবোৰ চাকৰি কৰিবলৈ ট্ৰেইনিং কৰিবই লাগিব যদি পুলিচৰ চাকৰি হয় নমাহমানটো ট্ৰেইনিং লাগেই মোৰ তাতে বাৰু সিমান নালাগে তথাপিও এমাহমানটো কৰিব লাগিবই আপুনি যি ভাল দেখে তাকেই কৰিব তাৰপিছত কিমান পাব সেইটো তেওঁলোকৰ কামৰ ওপৰতহে নিৰ্ভৰ কৰিব আচ্ছা কেশৱ বাবু কামবোৰ কেনেকৈ কৰিব লাগে আপুনিতো বুজাই দিব ট্ৰেইনিং পিৰিয়ডততো সকলোবোৰ শিকাই দিয়া হ'ব আমাৰ মানে আৰু এজনী ছোৱালীও আছে অ হয় নেকি তাই বৰ লাজকুৰীয়া আপোনাৰ কথাবোৰ তাই ভিতৰৰ পৰাই শুনি আছে হয় নেকি তাইক মাতি দিছোঁ ৰ'ব মাজনী অ মাজনী ঐ মাজনী নাহে তাই বৰ লাজ কৰে তাইৰ নামটোনো কি এয়া তাৰ নামটো লালুকি লালুকি হাঁ বৰ ধুনীয়া না নামটো যেনেকৈ ধুনীয়া ছোৱালীজনীও দেখাত ধুনীয়া হ'ব চাগে ধুনীয়া বৰ ধুনীয়া কামে বনে কোনো পেলাব নোৱাৰে ঘৰ কা কাম কৰি থাকে ঘৰ কা ভিতৰত থাকি ভাত বনোৱা ঘৰ খাৰা বাচন ধোৱা কাপোৰ ধোৱা আৰু কিমান কাম কৰি থাকে কিমান পঢ়িলে এল পি লগে পঢ়িছে কিয় তাৰ বাদ মে স্কুল নগল লাজ কৰে দে मास्टर को भी लाज करे ए कारण लास्ट फिनिशिंग में मास्टर ए लालू की परा लाजू के थोई दिसे मैं घर में आए करे कैसे ओ तार का ने तुमरे तो ही चिंता बुच्चे कैसे बाबू तायर जदि मैं लास्ट तो मारी दिबो पारलु हेतेन ताई तो करबार पूरा करबार गुसी गलो हेतेन बुझी से कैसे बाबू बहुत दुनिया से अपुनाल कोटा अमर स्वालजनी कीबा करিব পৰা কাম উলাব নেকি রব রব মই চিন্তা এটা কৰিছাম কিবা না কিবা এটা তো মই কৰামই আচ্ছা পিছে আপোনাৰ ল'ৰা দুটাকো সিয় দুটাক মাতি দিয়কচোন মাতিছো মাতিছো তই ভিতৰ মে যা আৰে আৰে টিপৰা আৰে টিপৰা আৰে বালি আৰু মালিকে মাতি দে এই টিপৰা তহঁতৰ কাৰণে ৰৈ আছিলো তহঁতৰ ভাল খবৰবোৰ শুনিছানে শুনিছো মা কিন্তু কথাটোনো কি মানুহে কয় নহয় বোলে একালে দুখ হলে একালে সুখ হয় বুলি মই আজি এই দিনটোৰ কাৰণে বাট চাই আছিলো ৰ হেৰি শুনিছানে এই ইহঁত দুটা আহিছে আহকচোন আহকচোন কেশৱ বাবু জল্দি আহক
এই দুটা আমার লড়কা আছে ও পিছে এও কোন আকো একেতে মোর টিপিরা মোর ঘর মে থাকে তোমালোক দুইজনের কথা মই দেউতা লগত পাতিছুই তোমালোক কালি মোর লগত যাব লাগিব তোমালোক যাব পারিবা নে পারিব পারিব কিয় নোয়ারিব নতুন চাকরিকা কথা তো ইহতে ভাল করে বুঝি পোয়া নাই মই ভালকে বুঝাই দিম বুঝিছে ঠিক আছে তেতিয়া হলে মই আহু কালি খিয়াতক রেডি করে রাখিব মই আহি পালে লৈ যাম হব দিও ঠিক আছে মই হলু গুরু সকলোরে ভাগি।